খুড়া, ও খুড়া, ও হৃদয় দেখো, এ অবস্থা কি আনিছ? ধান কেইটা দিম বুলি কৈছিলো নহয়, এ লৈ আহিলো। এ ভালে কৰিলি দে, এই ইয়াতে থ দে। খুড়া ভালে আছে নহয়? আছো আৰু, আমাৰ এইটো ভাল বেয়া কি? এইবাৰ নহ'লে আমাৰ উত্তৰ পথাৰৰ মাটিখিনিত আপুনিয়ে খেতি কৰিব, মই দেউতাক কথাষাৰ কৈয়ে দিছোঁ। অ হৃদয়, খেতিখিনি কৰিব পাৰিলে ভালেই আছিল, অন্তত ঘৰখনৰ অলপ সকাহ হ'ল। পানী খোৱা। খুড়ী, এই শেৱালি নাই নেকি? নাই, নিৰ্মালীহঁতৰ ঘৰলৈ গৈছে। তাইৰ পেটটো আজিকালি বিষাই থাকে। নিৰ্মালীৰ দেউতাকে বোলে কিবা একপালি ঔষধ দিব, তাকে আনিব গৈছে। তুমি অলপ বহা, মই একাপ চাহ বনাই আনো। নালাগে নালাগে খুড়ী, এই দুসপ্তাহ পিছত শেৱালি ৰিজাল্ট দিব নহয়, একেবাৰে মিঠাই খোৱাকৈ আহিম। সেইটোৱেইটো চিন্তা, ৰিজাল্ট ভাল হ'লে বোলে তাইক চহৰৰ কলেজত পঢ়াব লাগিব। এহ আপুনিনো কি চিন্তা কৰিব লাগে খুড়া, আমি আছো নহয়। হৃদয়দা কেতিয়া আহিলা? মই মানে নিশ্চয় নিৰ্মালীহঁতৰ ঘৰলৈ গৈছিলা। অঁ, তুমি কেনেকৈ গম পালা? কিয়, তোমাৰ পিছত চি আই ডি কৰি আছো বুলি ভাবিছা নেকি? খুড়া আহিছোঁ দিয়ক, খুড়ী আহোঁ। আহিম দিয়ক। হৃদয়, তইতো মোক সকলো কথাই ক। অঁ কওঁতো, কিয় সুধিলি? এটা কথা কিন্তু তই মোৰ পৰা লুকুৱাইছ। তোৰ পৰা মই আৰু কিবা কথা লুকুৱাব পাৰোঁ নেকি? শেৱালিৰ কথাটো জানো তই মোক কৈছ? শেৱালি? শেৱালিৰ আকৌ কি কথা? ই একেবাৰে নজনাৰ ভাৱে ধৰিছ। শেৱালিৰ প্ৰতি যে তোৰ মনত ভাল পোৱাৰ আৱৰণেৰে প্ৰেম নামৰ শব্দটো বাস কৰিছে সেইটো মই আগতেই জানো। সেইবোৰ একো নহয় ৰঞ্জন। ঐ, একো নহয় বুলি ক'লে সঁচাটো মিছা হৈ নাযায়। ঐ, সোনকালে মনৰ কথা কৈ দে। এতিয়া সেইবোৰ ভবা নাই ৰঞ্জন, কেইদিনমান পাছত তাই কলেজলৈ যাব, আগতে পঢ়াখিনি শেষ হৈ লওক, তাৰপাছত লাহে লাহে ক'ম। চহৰৰ কলেজত গৈ বেলেগৰ লগত চেটিং নহ'লেহে ৰক্ষা। মোৰ মনে তেনেকৈ নকয় ৰঞ্জন, তাই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। ঐ বল এতিয়া বল। গম পাম, বল বল। আপোনালোকেনো কিয় ইমান চিন্তা কৰিছে? তাইৰ ৰিজাল্ট ভাল হৈছে, সেইকাৰণে তাই চহৰত পঢ়িব বিচাৰিছে। পঢ়াব পাৰিলেতো ভালেই, কিন্তু তাত অকলে অকলে কি হ'ব খুড়া? হোষ্টেলত থাকিব, তাত বহুত লগৰীয়া হ'ব। তথাপিও ইয়াৰ দৰেতো নহয়, তাত বাৰু কি হয়? সেইবিলাক অকণো চিন্তা কৰিব নালাগে, আপোনালোকে মাত্ৰ যোৱাৰ ব্যৱস্থাটো কৰক। সেইটোৱেইটো মূল সমস্যা, তাইক চহৰত পঢ়াবলৈ মোৰ সম্বল নাই। এই কথাটোকে মই তাইক কেনেকৈ বুজাম ভাবি পোৱা নাই। খুড়া, আপোনাৰ এইটো সমস্যাৰ কথা মই আগতেই গম পাইছোঁ, আপুনি অকণো চিন্তা কৰিব নালাগে। চিন্তা নকৰিলে কেনেকৈ হ'ব হৃদয়? আপোনালোকে সেইবোৰ একো চিন্তা কৰিব নালাগে, তাইৰ পঢ়াৰ দায়িত্ব মই পালন কৰিম, তাইৰ যিমান খৰচ লাগে ময়ে বহন কৰিম। এতিয়া আৰু চিন্তা নাই, শেৱালিৰ সপোন পূৰণ হ'বই। হৃদয় ৰূপা, তোক কি বুলি ধন্যবাদ দিম, তই আমাৰ বহুত ডাঙৰ উপকাৰ কৰিছ। ধন্যবাদ একো দিব নালাগে খুড়া, মাত্ৰ এইটো কথা শেৱালিক গম পাব নিদিব। দহ বজাৰ বাছখন আহি পাব হৈছেই, গৈ পাই খবৰ কৰিবা দেই, আৰু কিবা যদি অসুবিধা হয়
জনাবলে নাপাহৰিবা ফোন কৰিবা কিন্তু হ'ব বাৰু এতিয়া এইবোৰ ভাবি থাকিলে কি হ'ব যোৱাৰ সময়তো তই তাইক মনৰ কথা খুলি নকলি আৰু এতিয়া যদি তাত গৈ তাই বেলেগৰ লগত নাই ৰঞ্জন তাই এনেকুৱা কাম নকৰে আৰু মই তাইৰ কথা ভাবি থকা নাই নহয় মই এটা নতুন কথাহে ভাবি আছোঁ নতুন কথা কি নতুন কথা টিউচন চেণ্টাৰ এটা টিউচন চেণ্টাৰ খুলিম টিউচন চেণ্টাৰ তই টিউচন চেণ্টাৰ খুলিবি হৈ দৈ তই বাপেৰৰ টকাবোৰ কি কৰিম বুলি ভাবিছ হা আৰু যে ইনকামৰ কথা ভাবিছ তই ইনকামৰ বাবে নহয় সহায়ৰ বাবে গাঁৱৰ দুখীয়া ল'ৰা ছোৱালীখিনিৰ পঢ়াৰ সহায়ৰ বাবেহে খুলিব বিচাৰিছোঁ হৃদয় তোক সঁচাই মানিছোঁ দেই বৰ ভাল কথা এটা চিন্তা কৰিছ তই বল এতিয়া আৰু কিমান দূৰ আৰু অকণমান আছে আহা মই নোৱাৰিছো আৰু আহা আকৌ আহা আৰে কি হ'ল আকৌ আৰু নোৱাৰো যে এই আহা শেৱালী আহিলি অ' আহিলো কলেজত কেনেকুৱা লাগিছে পিছে ঠিকেই ভালেই লাগিছে এওঁ অঁ ৰবা চিনাকি কৰি দিছোঁ এওঁ নিবিড় মোৰ ক্লাছমেট গাঁও চাবলৈ আহিছে আৰু নিবিড় এওঁ হৃদয়দা এওঁ ৰঞ্জনদা হাই শেৱালী তোমালোকে এতিয়া গৈ থাকা অঁ যা শেৱালী হ'ব আবেলি এপাক আহিবা ঠিক আছে হ'ব দে বোপাই অ আমাৰ ঘৰত আহি কেনেকুৱা লাগিছে ভালে খুৰী ভালে লাগিছে ঘৰত সোমাই কিজানি তোমাৰ আমনি লাগিছে নাই নাই এটা কাম কৰা মই মাজনীক মাতি দিওঁ দুয়োজনে এবাৰ ফুৰি আহা গাঁওখনো চোৱা হ'ল ৰবা মই মাজনীক মাতি দিছোঁ মাজনী অ মাজনী শেৱালী তুমি সদায় মোৰ লগত এনেদৰে থাকিবানে মইতো সদায় তোমাৰেই কিন্তু তোমাৰ ঘৰে জানো মোক আঁকোৱালি ল'ব সেইবোৰ চিন্তা তুমি কৰি নাথাকিবা মা দেউতাক বুজোৱাৰ দায়িত্ব মোৰ আৰু মা দেউতাই মোৰ কথা নেপেলায় মাথো তুমিহে মোৰ পৰা আঁতৰি নাযাবা তোমাক মই কথা দিছো তোমাৰ পৰা মই কেতিয়াও আঁতৰি নাযাওঁ
কি তোক মই আগতে কৈছিলো নহয় হৃদয় সকলো সলনি হ'ব সিহঁতৰ ওপৰত গাঁৱৰ সকলোৰে চকু পৰিছে শেৱালীয়ে নিবিৰক তাইৰ বন্ধু বুলি চিনাকি দিছে ক্লাছমেট বুলি চিনাকি দিছে কিন্তু কিন্তু কি ৰৈ গ'লি কিয় তাইৰ ওপৰত থকা তোৰ এই বিশ্বাস আৰু এতিয়া ৰাখি লাভ নাই হৃদয় কিয় তাই এতিয়া বেলেগৰ এতিয়া তাই নিবিৰৰ প্ৰেয়সী সিহঁত দুয়ো এতিয়া প্ৰেমত মজগুল হৈ আছে হৃদয়দা কিয় মাতিছিলা তোমাৰ লগত মোৰ অলপ কথা আছিল আহা আকৌ ভিতৰলৈ নাই নাযাওঁ দিয়া ইয়াতে পাতিম ঠিক আছে কোৱা তোমাক বহুদিনৰ পৰা কথা এটা কম কম বুলি ভাবি আছিলোঁ কিন্তু কিন্তু সাহসে গোটাব পৰা নাই কি কথা কোৱাচোন তোমাক মই ভাল পাওঁ শেৱালী আৰু তোমাক নিজৰ কৰি ল'ব বিচাৰোঁ কি বহুদিনৰ পৰা কম কম বুলি ভাবি আছিলোঁ কিন্তু ক'বহে পৰা নাছিলোঁ পিছে আজি সাহস গোটাই কৈয়ে দিলোঁ কিন্তু মই তোমাক কেতিয়াও তেনেদৰে ভাবিব নোৱাৰোঁ কি কিন্তু কিয় কিয় তেনেকৈ ভাবিব নোৱাৰা কাৰণ কাৰণ মই আন কাৰোবাক ভাল পাওঁ কি তুমি এইবোৰ কি কৈছা অঁ যি শুনিছা তাকে মই আন কাৰোবাক ভাল পাওঁ আৰু তুমি কেনেকৈ ভাবিলা মই তোমাৰ নিচিনা ল'ৰা এজনক ভাল পাওঁ শেৱালি কিন্তু হ'ব মোৰ আৰু তোমাৰ লগত কোনো কথা পতাৰ ইচ্ছা নাই মাজনী মাজনী কি হৈছে মাজনী চাওঁ চাওঁ মাজনী কি হৈছে চাওঁ চাওঁ কি হৈছে চাওঁ চাওঁ মাজনী কি হৈছে চাওঁ চাওঁ কি হৈছে চাওঁ চাওঁ মাজনী কি হৈছে চাওঁ চাওঁ শেৱালী এতিয়া অলপ ভাল পাইছনে অলপ পাইছো লাহে লাহে সুস্থ হৈ উঠিবি দে পিছে শেৱালী নিবিড় হঠাৎ কিয় গুচি গ'ল মই গম নাপালো মই মেডিকেল যোৱাৰ পিছত হয়তো সি গুচি গৈছে অচিনাকিক বিশ্বাস কৰিলে বিপদ নিশ্চিত শেৱালী গোটেই জীৱন তোৰ কাষত থাকিম বুলি প্ৰতিশ্ৰুতি দিয়াৰ পিছত আজি তোৰ বিপদৰ সময়ত সি আঁতৰি গ'ল তাৰ কিবা কাম আছিল চাগে সেইকাৰণে সি গৈছে এতিয়াও তই তাক বিশ্বাস কৰি আছ কম দিনৰ ভিতৰত তই তাক বহুত আপোন কৰি ল'লি অথচ সৰুৰে পৰা লগ পোৱা তহঁতৰ প্ৰত্যেকটো বদে আপদে সহায় কৰা হৃদয়ৰ মনটোক তই বুজি নাচালি সি তোক বহুত ভাল পাইছিল বহুত বিশ্বাস কৰিছিল তোক সি যদি মোক ইমানেই ভাল পাইছিল ইমানেই বিশ্বাস কৰিছিল মোৰ ইমান ডাঙৰ অপাৰেশ্যন এটা হৈ গ'ল সি মোৰ এবাৰো খবৰ নল'লে সি কেনেকৈ খবৰ ল'ব শেৱালী সিও যে এতিয়া এজন ৰোগী কিয় কি হৈছে হৃদয়দাৰ হৃদয়ৰ হৃদয়খন কিমান উদাৰ সি আজি প্ৰমাণ কৰি দিলে শেৱালী সি তোক তোৰ জীৱন ঘূৰাই দিছে কি এইবোৰ তুমি কি কৈছা ৰঞ্জনদা ভালকৈ কোৱাচোন সি মোক ক'বলৈ মানা কৰিছে শেৱালী কিন্তু মই ক'বই লাগিব তোৰ যে দুয়োটা কিডনী বেয়া হৈছিল সেইটো কথা তই জান কিন্তু সেই কিডনী দান কৰি কোনে তোৰ জীৱন ৰক্ষা কৰিলে সেয়া তই নাজান কি মানে হৃদয়দাই অঁ হৃদয়ে তাৰ কিডনী এটা দান কৰি তোৰ জীৱন ৰক্ষা কৰিলে অকল সেয়াই নহয় শেৱালী তই যে গুৱাহাটীত পঢ়িব পাৰিছ তোৰ পঢ়াৰ সমস্ত খৰচ হৃদয়ে বহন কৰিছে কি
ইচ্ছা করলে হৃদয়ে এইবর কথা কই তোর ভাল পয়া আজুরি আনব পাইলেহেতেন। কিন্তু হৃদয়ের হৃদয় বর বহল, তো নিবিড়র দরে ভয়াতুর আর স্বার্থপর এজনের বাবে হৃদয়ক তিরস্কার করেছিলি। সে আজি তোলই মোর বর ফুটও উপজিছে। হব রঞ্জনদা, আর কি লাজ দিয়া, মই সচাই বড় নিষ্ঠুর আর স্বার্থপর হয়ে গেছিল। মই হৃদয়দার হৃদয় বুঝিব চেষ্টাই নকরিল। সি এতিয়া কত আছে? তার সরত মোক লই বলা। কত থাকি বর? ঘরতে আছে। এতিয়া তোর দরে সি এটা কিডনিরে জিয়াই আছে, নীরবে অকলখরে। হব রঞ্জনদা, তার সরত মোক লই বলা। এতিয়া হৃদয়দা মোক ক্ষমা করে দিয়া। হৃদয়দা, মই সচাই বড় নিষ্ঠুর আর স্বার্থপর হয়ে পড়েছিল। মই তোমার মনটুক বুঝিব চেষ্টাই নকরিল। মোক ক্ষমা করে দিয়া হৃদয়দা, মোক ক্ষমা করে দিয়া। ক্ষমা? ক্ষমা আকো তুমি কিয় খুঁজিছা? হৃদয়, তই তাইক ক্ষমা করে দে। মই সকলোখিনি কথা তাইক কই পেলালো। রঞ্জন, তই মোক বেয়া নাপাবি হৃদয়। এতিয়া আর বেশি দেরি করে থাকি লাভ নাই, মনের কথা কই দে। শেৱালি, তুমি হবানে মোৰ?